মৰমৰ বিধায়ক শ্ৰীযুত সঞ্জয় কিষাণ ডাঙৰীয়াই তেখেতক সকলোৰে এফালে ফুলা গামোচা আৰু জাপিৰে শ্ৰমিক ৰাইজৰ সৈতে ডাঙৰ হৈছো। দুৰ্গা পূজা, কালী পূজা, বেলুন, ফটকা, এইবিলাক আমাৰ ল'ৰালি কালৰ পৰা অভিজ্ঞতা আছে। আমি সকলোৱে জানো চাহ শ্ৰমিক ৰাইজ অত্যন্ত কৰ্ম উদ্যোগ, কঠোৰ পৰিশ্ৰমৰ মাজেৰে তেখেতসকলে জীৱনৰ বাটত অগ্ৰসৰ হৈ আজি বৃহত্তৰ অসমীয়া জাতিক শক্তিশালী ৰূপ দিছে। আৰু তেখেতসকলৰ কঠোৰ পৰিশ্ৰমে বিশ্বৰ বহুত উন্নত মানদণ্ডৰ চাহ উৎপাদন কৰিবলৈ সক্ষম হৈছে আৰু বৃহত্তৰ অসমীয়া জাতিক অৰ্থনৈতিকভাৱে সবল কৰাৰ নিমিত্তে তেখেতসকলে যুগান্তৰ সহযোগিতা আগবঢ়াইছে।